সৈনিকৰ চিঠি। মা, সিন্ধু নদীৰ সিপাৰে তোৰ কলাত দুঘৰ প্ৰশ্ৰয়া খুৱাই দিবলৈ ৰৈ আছে পাকিস্তান, যাৰ নাম শুনিলেই ঘৃণা আৰু ব্ৰিটিছ নথুৱাই যায় শান্তিৰ চৰাই। মা, তোৰ বগা আচলত ৰঙা দাগ সানিবলৈ সীমান্তৰ সিপাৰে লুকাই থাকে আখুৰিক তৃপ্তি। দুচকুত জ্বলি উঠে জুই, বুজাম সিহঁতক মই। মা, যুদ্ধ নিবিচাৰ, লাগে শান্তি, কিন্তু লাইন অফ কণ্ট্ৰলত বাজে ৰণদুন্দুভি। মা, প্ৰক্সি ৱাৰৰ অৰ্থ তই নুবুজা। মা, মই ৰণলৈ ওলালো, কাইলৈ যদি বন্ধ কফিনত আবদ্ধ হয় তোৰ লাল, চকুলৰ বাট বুলি দুখ তই নকৰিবি। ভাইটি আৰু ভণ্টিৰ কথা মনত কৰিবি, সিহঁতৰ সুৰক্ষাৰ দায়িত্ব এই ককাই বুজাবি। মা, বেলি লহিওৱাৰ পৰত যদি ৰাংঢালি চকুলটোকে নিশাৰ আন্ধাৰত চেঁচা পৰা দুৱত কপে, তই দুখ নকৰিবি মা, ৰাংঢালিৰ সাহস হবি। মা, জাকৈয়া হাঁহিৰ জোৱাৰত ৰাংঢালি যদি নাচিব নোখোজে, প্ৰাণ খুলি বিহু এফাকি তয়ে গাই শুনাবি। মা, কাইলৈ যদি ৰাংঢালিৰ কপালত ফিকা চাহৰ কাপত চুমুক দি সূৰ্যোদয় নহয়, গীটাৰৰ তাৰত সুৰৰ মূৰ্ছনা ভাহি নাহে, গীটাৰখন তই নিজ হাতেৰেই তাইৰ হাতত তুলি দিবি। তাৰ পিছতো যদি তাই বজাব নোৱাৰে, তয়ো শিলৰ দৰে কঠিন হবলৈ শিকিবি মা। ভাইটি ভণ্টি আৰু ৰাংঢালিৰ কথা ভাবিবি। মা, ৰাংঢালি ৰঙা শাৰীখন এৰি সুত বগা মেখেলা চাদৰ পিন্ধি আশাৰ সমাধিত যেতিয়া পুষ্পাঞ্জলি নিবেদিব, মই উভতি নহাটো নিশ্চিত বুলি তয়ো ধৰিবি। কিন্তু তই মোক লৈ অভিমান নকৰিবি। মা, তই বুজি পোৱা ভূস্বৰ্গত উৰিব নোৱাৰে শান্তিৰ চৰাই। তোৰ বগা আচলত ৰঙা দাগ, বন্ধ কফিনত তোৰ লাল, সিহঁতৰ ভাষাত জেহাদ। মা, যদি মই উভতি নহাটো নিশ্চিত হোৱা, জেঠ মাহৰ পিতাইৰ তিথিত মোৰ নামত পুষ্পাঞ্জলি তয়ে দিবি। ভাইটিৰ পঢ়া শেষ হলে তাকো সীমান্তলৈ পঠাবি। ধন্যবাদ।